এক অক্টোবৰত পৰ্যটকৰ বাবে মুকলি হ'ব বিশ্ব পৰ্যটন ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। বিগত বৰ্ষটোত পৰ্যটকৰ আগমনে অভিলেখ গঢ়িলে কাজিৰঙাত। সমান্তৰালকৈ লাভান্বিত হ'ল কাজিৰঙাৰ গ্ৰাম্য পৰ্যটন উদ্যোগীসকল। এবছৰৰ পূৰ্বে কাজিৰঙাৰ পুতুল শিকা নামৰ এজন স্থানীয় লোকে আৰম্ভ কৰিছিল গ্ৰাম্য পৰ্যটন। প্ৰকৃতিৰ লগত মিলিব পৰাকৈ তেখেতে হোটেল দাফলাং নামেৰে এটা পৰ্যটন অতিথিশালা আৰম্ভ কৰি এটা বছৰতে 4-5 লাখ টকা লাভ কৰিবলৈ সক্ষম হৈছিল। কাজিৰঙালৈ অহা দেখি বিদেখি পৰ্যটকক গ্ৰাম্য পৰ্যটনৰ এক আভাস দিয়াৰ প্ৰয়াসেৰে সম্পূৰ্ণ বাঁহ আৰু খেৰেৰে নিৰ্মাণ কৰিছিল অতিথিশালাটো। সম্পূৰ্ণ বাঁহ খেৰেৰে নিৰ্মাণ কৰা এই পৰ্যটক নিবাসটোলৈ ইতিমধ্যে বহু দেখি বিদেখি পৰ্যটক আহি নৈশ যাপন কৰি গৈছে। মাজত মাথো কেইটামান দিন। 1 অক্টোবৰৰ পৰা মুকলি হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটন বৰ্ষ। চলিত পৰ্যটন বৰ্ষ আৰম্ভ হৈছিল যোৱা 15 অক্টোবৰত। কৃষিমন্ত্ৰী তথা স্থানীয় বিধায়ক অতুল বৰাৰ সন্মানিতে স্বয়ং বনমন্ত্ৰী আড়ম্বৰপূৰ্ণভাৱে মুকলি কৰিছিল 2023-24 কাজিৰঙা পৰ্যটন। পুনৰ 1 অক্টোবৰৰ পৰা মুকলি হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু সম্পূৰ্ণ সাজু হৈ আছে পৰ্যটনৰ লগত জড়িত পৰ্যটন ব্যৱসায়ীসকল। নিশ্চয়কৈ আচলতে 2025 বৰ্ষৰ যিহেতুকে পৰ্যটন বৰ্ষ আৰম্ভ হ'ব, আৰু তাৰ কাৰণে আমিও হোটেল দাফলাঙৰ তৰফৰ পৰা পূৰ্ণ প্ৰস্তুতি চলাই গৈছোঁ। আমি যোৱা বছৰটোত আমি ভাল সঁহাৰি পাইছোঁ, পৰ্যটকৰ ভাল সঁহাৰি পাইছোঁ, আৰু সেইকাৰণে আমি এইবাৰ ভাবিছোঁ যে আমি 1 তাৰিখলৈ নৰৈ আমি 31-তে আমি আৰম্ভ কৰোঁ, 31 তাৰিখে আমি আৰম্ভ কৰিম বুলি ভাবি আছোঁ। আৰু আচলতে এই যে আমি ইক' টুৰিজিমৰ ওপৰত আচলতে আমি গুৰুত্ব দিছোঁ আৰু মানে চব নেচাৰেলি কৰিব বিচাৰিছোঁ। বাঁহ খেৰৰে আমি গোটেই আমাৰ অতিথিশালাখিনি প্ৰস্তুত কৰিছোঁ আৰু যিটো মানে আমি যিটো কথাৰ কাৰণে আমি মানে পৰ্যটকৰ আমি সহায় পাবলৈ আমি সক্ষম হৈছোঁ। আচলতে কথাটো এনেকুৱা চাওক, আচলতে কাজিৰঙাখন লাহে লাহে কংক্ৰিটৰ মহানগৰীলৈ ৰূপান্তৰিত হ'বলৈ গৈ আছিল আৰু মানে প্ৰকৃতি আচলতে ধ্বংস কৰাৰ যি মানে কুবিসন্ধি ৰচনা কৰিছে মানে পুঁজিপতিসকলে, তাৰ পৰিৱৰ্তে আমি কিন্তু গ্ৰাম্য পৰ্যটনৰ ওপৰত গুৰুত্ব দি পেলাই গোটেই কামটো কৰিব বিচাৰিছোঁ আৰু যিটো মানে পৰ্যটকসকলে বিচাৰে আচলতে।